হাই ফ্রেন্ডস, পুনः গলেছে আপনার সন্মুখত নতুন আৰু এটা ভিডিও লৈ। এইটো ভিডিওতে আমি আলোচনা কৰিম আৰআৰবি টেকনিচিয়াল ৰিক্ৰুটমেণ্ট 2024। ইয়াৰ কাৰণে আপোনাৰ 9000 পোষ্ট মুকলি হৈছে। অনলাইন এপ্লাই আৰু কেন্দ্ৰবিলাকে অনলাইন দ্বাৰা এপ্লাই কৰিবলৈ দিছে। আপোনাৰ ৰেলৱেৰ জব নতুনকৈ ভেকেন্সি পোষ্ট খালী হৈছে আৰু চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ আণ্ডাৰৰ হয়। আৰু মোৰ চেনেলটো নতুনকৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব জবৰ ইনফৰমেশ্যন পোৱাৰ কাৰণে। চাওক, ৰেলৱে ৰিক্ৰুটমেণ্ট বোৰ্ড লাষ্ট ডেট আমি এপ্ৰিল মাহৰ 2024 আৰু লাষ্ট ডেট হ'ব আপোনাৰ এপ্ৰিল মাহৰ পৰা আৰু আপোনাৰ এপ্লাই হ'ব মাৰ্চৰ মাহৰ পৰা। আৰু ৰেলৱে ৰিক্ৰুটমেণ্ট বোৰ্ড আৰআৰবি মিনিষ্ট্ৰী অফ ৰেলৱে গভৰ্ণমেণ্ট অফ ইণ্ডিয়া আৰু চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ হয়। আৰু অল দ্য ৰিলেটেড এণ্ড দ্য এমপ্লয়মেণ্ট নটিফিকেশ্যন ৰিচেণ্ট নাম্বাৰ ইমান আৰু ৰিক্ৰুটমেণ্ট টু এবাউট দ্য 9000 technical post in the video with the RRB shortly. The online application process for the RRB ALP vacancy 2024 start from the March আপোনাৰ মাৰ্চ মাহত আপোনাৰ ষ্টাৰ্ট হ'ব অনলাইন আবেদন। আৰু আপোনাৰ লাষ্ট ডেট হ'ব এপ্ৰিল মাহৰ আৰু এপ্ৰিল মাহত হ'ব ইয়াৰ আপোনাৰ লাষ্ট ডেট। Interested the eligibility candidate may related the advertisement and online apply here আৰু candidate বিলাকৰ অনলাইনৰ দ্বাৰা এপ্লাই কৰিবলৈ দিছে। RRB টেকনিচিয়াল ৰিক্ৰুটমেণ্ট 2024 and the name of post টেকনিচিয়াল আৰু আপোনাৰ টেকনিচিয়াল পোষ্ট হৈছে আপোনাৰ 9000 পোষ্ট। আপোনাৰ 9000 পোষ্ট আৰু এপ্ৰক্স দিয়া আছে 9000ৰ পদ মুকলি হৈছে অলৰেডি ইণ্ডিয়ান ৰেলৱে ডিপাৰ্টমেণ্টৰ। আৰু নেম অফ পোষ্ট আণ্ডাৰ দ্য আৰআৰবি আৰু গুৱাহাটী টু বি আপডেট লেটাৰ। আৰু গুৱাহাটী কিমানটা পোষ্ট খালী হৈছে ইয়াতে আপোনাৰ দিয়া নাই। গুৱাহাটী কিমানটা পোষ্ট খালী হৈছে ইয়াতে আপোনাৰ দেখুওৱা নাই। আৰু নেম অফ অৰ্গেনাইজেশ্যন আৰু ৰেলৱে ৰিক্ৰুটমেণ্ট টু ৰেলৱে ৰিক্ৰুটমেণ্ট বোৰ্ড আৰু কেতিয়া এপ্লাই হ'ব আপোনাৰ মাৰ্চৰ মাহৰ পৰা এপ্লাই হ'ব আৰু আপোনাৰ এপ্ৰিল মাহৰ পৰা লাষ্ট ডেট হ'ব। এডভাৰ্টাইজমেণ্ট নাম্বাৰ আপোনাৰ এডভাৰ্টাইজমেণ্ট নাম্বাৰ দিছে আৰু প্লে স্কেলাৰ টু বি আপডেটেড আৰু আপোনালোকে কিমান প্লে কৰিব লাগিব ইয়াতে দিয়া, কিমান চেলাৰী দিব আৰু চেলাৰী আপোনাৰ দিয়া নাই, দেখুওৱা নাই। আৰু এক্টিভ লিমিট আপোনাৰ বয়সত দিছে টু বি আপডেট লেটাৰ আপোনাৰ কিমান বয়সৰ পৰা কিমান বয়সলৈকে আবেদন কৰিব পাৰিব, এপ্লাই কৰিব পাৰিব, বয়সটো দিয়া নাই। আৰু এগ্ৰি ৰিলেকশ্যন দ্য ৰিলেকশ্যন অফ ইউপাৰ এগ্ৰি লিমিট ফৰ ৰিজাৰ্ভড কেটেগৰিজ আৰ এণ্ড ফ্লয়িং আৰু কেটেগৰী এগ্ৰি ৰিলেকশ্যন OBC আৰু NC থকা 3 years আৰু HC আৰু STৰ কাৰণে আপোনাৰ 5 years। এডুকেশ্যন কোৱালিফিকেশ্যন টু বি আপডেট লেটাৰ এডুকেশ্যন কোৱালিফিকেশ্যন আপোনাৰ কিমান থাকিব দিয়া নাই, এডুকেশ্যন কোৱালিফিকেশ্যন দেখুওৱা নাই। ৰিলেটেড দ্য আৰ্টিকল RRB ALP ৰিক্ৰুটমেণ্ট 2024 হেল্পলাইন অন RRB টেকনিচিয়াল ৰিক্ৰুটমেণ্ট কেণ্ডিডেট মে কণ্টেক্ট ড্ৰয়িং হেল্পলাইন ফৰ দ্য এনি কোৱেৰিজ দ্য ৰিলেটেড টু টেকনিচিয়াল ইছ্যুজ। ফোন নাম্বাৰ আপোনাৰ ফোন নাম্বাৰ দিয়া নাই, ইমেইল ID দিয়া নাই। আপোনাৰ টাইম দিছে 10টাৰ পৰা আপোনাৰ 5টালৈকে আপোনাৰ অনলাইন চলিব। আৰু এপ্লিকেশ্যন ফিজ আপোনাৰ এপ্লিকেশ্যন ফিজ দিয়া নাই। কেণ্ডিডেট হেভ টু প্লে এণ্ড দ্য এপ্লিকেশ্যন ফিজ ইন দ্য মেনশ্যনেড বিলো আৰু কেণ্ডিডেটবিলাকৰ কিমান এপ্লিকেশ্যন ফিজ দিব লাগিব ইয়াতে আপোনাৰ উল্লেখ কৰি দিয়া নাই কিমান এপ্লিকেশ্যন ফিজ দিব লাগিব। কেটেগৰী আৰু ফিজ SC ST এক্স ছাৰ্ভিচমেন PWD আৰু ফিমেল থাৰ্ড জেণ্ডাৰ আৰু ফিজ উল্লেখ কৰি দিয়া নাই। আদাৰ্ছৰ কিমান ফিজ দিব লাগিব ইয়াতে আপোনাৰ টু বি আপডেট লেটাৰ ইয়াতে আপোনাৰ কোনো উল্লেখ কৰি দিয়া নাই। হাউ টু এপ্লাই ফৰ RRB ৰিক্ৰুটমেণ্ট আৰু interested in the eligibility candidate may apply online for this the post by visiting the official portal RRB day may flowing the below mentioned below. So scroll down, go to important website link section আৰু আপোনাৰ important website লিংকত যাব আৰু ক্লিক অনলাইন এপ্লিকেশ্যন ফৰ্ম লিংক আৰু আপোনাৰ ক্লিক অনলাইন এপ্লিকেশ্যন ফৰ্ম লিংকত ক্লিক কৰিব। a new to WordPress will be opened. Enter all your personal and education details that is recorded আৰু আপোনাৰ important বা education personal details যাব আৰু update your passport size photo and signature আপোনাৰ passport size photo আৰু signature আৰু ডকুমেণ্টবিলাক আপোনাৰ আপডেট কৰিব লাগিব। আৰু প্লে স্কেলাৰ ফিজ আৰু আপুনি ইয়াতে পে'মেণ্ট দিব আৰু পে'মেণ্টটো কাটিব লাগিব। আপুনি ছাবমিট বাটন ক্লিক কৰি ছাবমিট কৰিব লাগিব। ডো নট ফৰগেট টু টেক দ্য প্ৰিণ্ট অফ দ্য ছাবমিটেড এপ্লিকেশ্যন ফৰ্ম আৰু আপোনাৰ প্ৰিণ্টত আপুনি এপ্লিকেশ্যন ফৰ্মখন ওলাই ল'ব। আৰু ইম্পৰ্টেণ্ট ডেট of the RRB recruitment 2024 publication of notification employment news February দিছে আৰু employment notification আৰু starting date the submission of online application March
2024 মাৰ্চত 2024 আপোনাৰ অনলাইন আবেদন হ'ব আৰু লাষ্ট ডেট দিছে আপোনাৰ 26 এপ্ৰিল মাহত আপোনাৰ ইয়াত লাষ্ট ডেট হ'ব আৰু ডেট অফ কম্পিউটাৰ বাজেট টেষ্ট আৰু ইয়াতে আপোনাৰ কম্পিউটাৰত আপোনাৰ টেষ্ট কৰাব আৰু অক্টোবৰ মাহ ডিচেম্বৰ মাহত আপুনি ইয়াৰ এক্সাম হ'ব আৰু এক্সামটো আপোনাৰ কম্পিউটাৰ বাজেট টেষ্ট কৰা হ'ব ইম্পৰ্টেণ্ট ৱেবছাইট লিংক অফ RRB সেকশন অনলাইন এপ্লিকেশ্যন ফৰ্ম আপোনাৰ অনলাইন এপ্লিকেশ্যন ফৰ্মত আপোনাৰ কামিং সাম বুলি দিয়া আছে আৰু ডিটেইলছ দা নোটিফিকেশ্যন আপোনাৰ ফেব্ৰুৱাৰী দিয়া আছে আৰু শৰ্ট নোটিফিকেশ্যন দা অফিচিয়েল ৱেবছাইট আৰু আপোনাৰ লিংক অফিচিয়েল ৱেবছাইট বিলাক লিংক খোলা আছে অফিচিয়েল ৱেবছাইটৰ ভিতৰত লিংক বিলাক খোলা আছে আৰু আজি আছিল এইখিনি ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ বাবে ধন্যবাদ জয় অসম আৰু